নমস্কাৰ পোনপ্ৰথমে বিশ্বকৰ্মা পূজা উপলক্ষে সকলোকে আন্তৰিক শুভেচ্ছা জনালোঁ। আজি পূজা উপলক্ষে খিচিৰি আৰু ঔটেঙাৰ টক কেনেকৈ বনাব পাৰি তাৰে ৰেচিপি লৈ আহিছোঁ। আমি প্ৰতি বছৰে সেইটো বনাওঁৱেই পূজা উপলক্ষে, কিন্তু আজি বোলো কেনেকৈ বনাওঁ আপোনালোকৰ আগতো সেইটো শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। তেন্তে আহক আমি ৰেচিপিখিনি কেনেকৈ আগবঢ়াওঁ তাকে চাওঁ। খিচিৰি বনাবলৈ এয়া মই মগু দালিখিনি অলপ ভাজি ল'লোঁ, কিছু সময় ভাজি পিনে তিয়াই থৈছিলোঁ আৰু এতিয়া মই এইখিনি বাচন এটাত মানে চচ এটাত মই বইল হ'বলৈ দিছোঁ। ইয়াত মই অন্য একো দিয়া নাই, ইয়াত অকণমান নিমখ আৰু অলপ হালধি দিছোঁ আৰু এইখিনি মই যেতিয়ালৈকে মগু দালিখিনি যেতিয়ালৈকে ভাঙি নাযায় তেতিয়ালৈকে এইখিনি সিজাম। আৰু যেতিয়া মগু দালিখিনি অলপ অলপ সিজি যাব এইফালে এইখিনি মই চাউল তিয়াই থৈছোঁ, জহা চাউল হয় মোৰ এইখিনি। জহা চাউল তিয়াই থৈছোঁ, ভালকৈ ধুই পিনে মই তিয়াই থৈছোঁ, আকৌ অলপ পিছত ধুব লাগিব দিয়াৰ আগতে। এইখিনি মই তিয়াই থৈছোঁ ধুই পিনে। এইখিনি যেতিয়া দাইলখিনি ভালকৈ সিজি যাব, যেতিয়া অলপ অলপ ভাঙিব তেতিয়া মই চাউলখিনি মই তাত মিক্স দি দিম। আৰু এই খিচিৰিটোত দিবলৈ মই এয়া পাচলিখিনি ভাজি আছোঁ। পাচলিখিনি দেখিছে, এয়া ৰঙালাও, আলু দিছোঁ, কচু, অলপ বন্ধাকবি দিছোঁ আৰু পটল দিছোঁ। পটলটো মই এনেকৈ পূৰা বাকলিটো গুচাই দিছোঁ, বুজিছেনে? পূৰা সম্পূৰ্ণ বাকলি মই গুচাই দিছোঁ, কাৰণ মই বাকলিটো থাকিলে পটলটোত কি হয় আপোনাৰ পাচলিটোৰ লগত ভালকৈ মিক্স হৈ নাযায়। সেইকাৰণে মই গোটেই পাচলিখিনি যেতিয়া গুচাইছোঁ তেতিয়া মই এই পটলৰ বাকলিখিনিও গুচাই দিছোঁ। মই অকণমান সময় এইখিনি ভাজি লৈছোঁ, অলপ সময় মই ভাজি ল'ম। ইয়াত নিমখ দি থৈছোঁ, অকণমান স্লাইট নিমখ দিছোঁ যাতে পাচলিখিনি মোৰ সোনকালে সিজে। আৰু এয়া হৈছে জিৰা ধনিয়া, অলপ মই ইয়াত জিৰা ধনিয়া গোটেইখিনি নিদিওঁ ধৰক। ইয়াত মোৰ 1 টিস্পুন জিৰা গুড়ি আৰু 1 টিস্পুন ধনিয়া গুড়ি দিছিলোঁ, কিন্তু মই সম্পূৰ্ণকৈ দিয়া নাই। ইয়াত অলপ দি পিনে এতিয়া মই এইখিনি লৰাই দিছোঁ আৰু অকণমান সময় ভাজি পিনে এইখিনি মই নমাই থৈ দিম। আৰু এই পাচলিখিনি মই পিছতহে দিম খিচিৰিখিনিত, নহ'লে আমাৰ পাচলিখিনি একেবাৰে সিজোতে খিচিৰিখিনি যেতিয়ালৈকে হ'বগৈ তেতিয়ালৈকে একেবাৰে নাইকিয়া হৈ যাব। এইখিনি মোৰ চব্জিখিনি ভাজা হ'ল। এতিয়া এইখিনি মই গেছটো বন্ধ কৰি দিম আৰু বাতি এটাত উলিয়াই ল'ম। এইখিনি আমাৰ দাইলখিনি সামান্য সিজিলেই, এই দেখিছে দাইলখিনি কেনেকৈ মগু দালিখিনি ফাটি গৈছে, মানে আমাৰ দাইলখিনি কিছু সিজিছে আৰু সিজিব লাগিব। এতিয়া আমি ইয়াত মই যিখিনি চাউল থৈছিলোঁ সেই চাউলখিনি ইয়াত দি দিম। মই ভালকৈ ধুই ল'লোঁ আৰু এইখিনি চাউলখিনি এতিয়া মই ইয়াত দি দিম। আৰু এতিয়া মই ইয়াত এই তেজপাত এখিলা দি দিছোঁ। এই তেজপাতখিলা পিছত যেতিয়া মই আকৌ তেল মাৰিম, যেতিয়া মই খিচিৰিখিনি মোৰ তেল মাৰিব হ'ব তেতিয়াতো মই তেজপাত তেতিয়াও দিব পাৰোঁ, কিন্তু তাৰ লগতে মই ইয়াতো দি দিছোঁ। তেতিয়া মানে ইয়াৰ অকণমান টেষ্টটো ভাল হৈ যায়, গোন্ধটো ভাল ওলায়। আৰু লগতে এতিয়া মই একদম সামান্য ধৰক 1/4 টিস্পুন মই অকণমান জিৰা পাউডাৰ দি দিছোঁ, 1/4 টিস্পুন দেই। এইখিনি দি এতিয়া মই ভালকৈ মিক্স কৰি দিওঁ। আমাৰ পাচলিখিনিতো আছে, পাচলিখিনি আৰু অকণমান কিছু সময় পিছত দিম। এইখিনি দেখিছে মই আৰু অলপ পানী দিলোঁ, ইয়াত পানী অকণমান দি লৰাই দিছোঁ, নহ'লে আমাৰ তলত লাগি যাবও পাৰে, জ্বলি যাব পাৰে। সেইটো কাৰণে আমি এনেকৈ সঘনাই আমি লৰাই থাকিব লাগিব, কণ্টিনিউ আমি লৰাই থাকিব লাগিব। আৰু এতিয়া মোৰ উতলো আহিছে, চাউলখিনি দেখিছে কিছু সিজিলেই মোৰ। এতিয়া ইয়াত মই যিখিনি পাচলিখিনি ভাজি থৈছিলোঁ, এই পাচলিখিনি ভাজি থোৱা যিখিনি মোৰ চব্জি আছিলে, পাচলি আছিলে, সেই গোটেইখিনি মই ইয়াত দি দিছোঁ। এইখিনিত মই চব্জিখিনি দিলোঁ আৰু পানী দি দিছোঁ আৰু অকণমান লৰাই দিছোঁ, নহ'লে তলত লাগি যাবও পাৰে। এইখিনি ধুনীয়াকৈ উতল আহিছে। এতিয়া মই এইখিনি ল' ফ্লেমত সিজিবলৈ দিব লাগিব। তাৰ আগতে মই ধৰক 1 টিস্পুনৰ সমান মই আদা দিছোঁ। আদাটো দিলে অকণমান টেষ্টটো ভাল হয়, গোন্ধটো ভাল হয়। আদা দি পিনে মই এইখিনি ভালকৈ লৰাই দিছোঁ, ফ্লেমত দিম। তাৰ মাজতে যদি মোৰ লৰাই থাকিম আৰু যদি মোৰ প্ৰয়োজন সময় ইয়াত পানীও দিম, নহ'লে খিচিৰিখিনি মোৰ তলত লাগি যাব পাৰে। এয়া মোৰ খিচিৰিখিনিও কমপ্লিট হ'ল, দেখিছে সিজিলে ধুনীয়াকৈ। এতিয়া এইখিনি মোৰ সিজিলে। এতিয়া এইখিনি মই তেল মাৰি ল'ম, যিহেতু আমি তেল মৰাই নাই এতিয়ালৈকে। এতিয়া
যে তেলখিনি পূৰা গৰম হৈছে, কেৰাহীখনৰ পৰা ধোৱা ওলাইছে। মই অকণমান ষ্টিমটো কমাই দিছোঁ, পূৰা মিডিয়াম ফ্লেমো কৰা নাই, তাতকৈ অকণমান বেছিয়ে ৰাখিছোঁ। প্ৰথমতে মই তেজপাত দি দিছোঁ, পাঁচফোৰণ দিম। পাঁচফোৰণ আধা চামুচ দিব পাৰি। খুব সাৱধানে কৰিব, গাত নহ'লে কেনেবাকৈ পৰিব পাৰে। অকণমান লৰাই দিছোঁ, অকণমান ৰঙচুৱা হৈছে। এতিয়া ইয়াতে মই তেজপাত দিলোঁ, পাঁচফোৰণ দিলোঁ। এতিয়া মই এই শুকান জলকীয়া আছে, শুকান জলকীয়াকেইটা দি দিছোঁ। শুকান জলকীয়াকেইটা অকণমান সময় মই ভাজিব লাগিব, যাতে অকণমান কালাৰটো ডাৰ্ক হৈ যায়। বুজিছে, শুকান জলকীয়াকেইটাৰো কালাৰটো ডাৰ্ক হৈ গ'ল, আৰু লগতে মই যিখিনি পাঁচফোৰণ তেজপাত দিছিলোঁ সকলোৰে কালাৰটো ডাৰ্ক হ'ল। এতিয়া ইয়াতে মই খিচিৰিখিনি অলপ ঢালি দিম। মই সম্পূৰ্ণকৈ ইয়াত ঢালিব নোৱাৰিম, কাৰণ বহুতখিনি খিচিৰি আছে, অলপ অলপকৈ মই ঢালিম। সেইকাৰণে আপোনালোকেও দিওঁতে সাৱধানে দিব, নহ'লে গাত পৰিব পাৰে কেনেবাকৈ। বাকীখিনিও মই তেনেকৈ দি দিছোঁ। এইখিনি মই খিচিৰিখিনি তেল মাৰি লৈছোঁ, আৰু এতিয়া লগতে মই এই কেঁচা জলকীয়া কেইটামান দি দিছোঁ, ফালি ফালি দিছোঁ। কেঁচা জলকীয়া দিলে গোন্ধটো খুব ভাল হয়। আৰু এতিয়া মই বেছি সময় এইখিনি আৰু বনাই নাথাকোঁ বা হেৰি কৰি লৰাই নাথাকোঁ, মোৰ প্ৰায় হৈছেগৈ। এতিয়া মই ইয়াতে ফ্লেমটো বন্ধ কৰি দিম, আৰু ডাঙৰ চামুচেৰে 1 চামুচ গৰু ঘি দি দিম। এইখিনি হৈছে। এতিয়া মই ইয়াৰ ফ্লেমটো বন্ধ কৰি দিলোঁ, আৰু ডাঙৰ চামুচেৰে 1 চামুচ গৰু ঘিউ দি দিছোঁ। গৰু ঘিউ দি এইখিনি ভালকৈ অকণমান ওপৰতে জাষ্ট লৰাই দিম, আৰু অকণমান সময় মই এইখিনি এনেকৈ ঠাণ্ডা হ'বলৈ ৰাখি দিম। যিহেতু মই কৈছিলোঁ যে খিচিৰিৰ লগতে ঔটেঙাৰ টক বনাম বুলি, তাৰ কাৰণে এয়া ঔটেঙাখিনি মই লৈছোঁ। এইখিনি ঔটেঙাখিনি দিছে, সৰু সৰুকৈ মই টুকুৰা কৰি কাটি লৈছোঁ, আৰু এনেকৈ অকণমান থেতালি লৈছোঁ। লগতে এইখিনি মই গুড় লৈছোঁ, গুড়খিনি মিহি মিহিকৈ এনেকৈ কাটি লৈছোঁ। আৰু মই এটা মছলা এটা পেষ্ট এটা বনাই ল'ম। এয়া হৈছে, ইয়াত মই 1 টিস্পুন জিৰা ধনিয়া পাউডাৰ লৈছোঁ, মানে হাফ টিস্পুন জিৰা আৰু হাফ টিস্পুন ধনিয়া পাউডাৰ। ইয়াৰ লগত এতিয়া মই আৰু কেইটামান মছলা মিক্স কৰিম, যেনেকৈ অকণমান বেছি নহয়, হাফ টিস্পুনো লোৱা নাই, তাতকৈ কম লৈছোঁ। ৰেড চিলি পাউডাৰ, লগতে অকণমান, ইয়াতো মই হাফ টিস্পুন লোৱা নাই, মানে ধৰক 1/4 লৈছোঁ ব্লেক চল্ট পাউডাৰ বা আপোনাৰ ক'লা নিমখৰ পাউডাৰ লৈছোঁ। অকণমান গুড়ি কৰি লৈছোঁ। লগতে মোক লাগিব এইটো চাট মছলা। চাট মছলাও মই তেনেকৈ বেছি নলওঁ, ধৰক 1/4 লৈছোঁ, মই 1/4 টিস্পুন লৈছোঁ। আৰু গোটেইখিনি ভালকৈ এবাৰ মিক্স কৰি লওঁ মই। এই পেষ্টটো দিলে আপোনাৰ খাই খুব ভাল লাগে, টেষ্টটো খুব ভাল হৈ যায়। এতিয়া ইয়াতে মই অকণমান পানী মিক্স কৰি ল'ম, মই আন্দাজত ল'ম। খুব বেছি 2 বা 3 চামুচ, 2 to 3 টিস্পুন পানী ল'ব লাগিব, তাতকৈ বেছি আমাৰ লিকুইডো নালাগে। এয়া দেখিছে, এই পেষ্টটো মোৰ হৈ গ'ল। এতিয়া ইয়াৰ মাজতে মই আৰু এটা কাম কৰিম। বাতি এটা মই লৈছোঁ, এই বাতিত মই প্ৰথমতে এই গুড়খিনি ইয়াত ঢালি ল'ম। গোটেইখিনি গুড় মই ইয়াত ঢালি লৈছোঁ, আৰু লগত এতিয়া মই এইখিনি ইয়াত মই পানী গৰম কৰি লৈছিলোঁ, পানী মই কুহুমীয়া কৰি লৈছোঁ দেই, অকণমান কুহুমীয়া পানী লৈছোঁ। আধা কাপ পানী দি এইখিনি কিছু সময় আমি এনেকৈ থৈ দিম। এনেকৈ মই তিয়াই পিনে থৈ দিম, আৰু যেতিয়া মই টকখিনি দিবলগীয়া হ'ব তেতিয়া মই এইখিনি চেকি পিনে দিম। চেকি পিনে দিলে কি হ'ব আপোনাৰ, তেতিয়া যদিহে ইয়াত বালি থাকে, বালিখিনি আপোনাৰ তলত থাকি যাব। মই কেৰাহীত তেল গৰম কৰি ল'লোঁ। এতিয়া তেজপাত দুখিলা দি দিছোঁ, আৰু আধা চামুচ পাঁচফোৰণ দিছোঁ।
সৰু চামুচেৰে আধা চামুচ দিছোঁ। এতিয়া মই যিখিনি ঔটেঙা থেতালি থৈছিলোঁ অকণমান ভাঙি থৈছিলোঁ সেইখিনি দি দিম। এইখিনি অকণমান লৰাই দিলোঁ আৰু এতিয়া মই ইয়াত সামান্য নিমখ দিম। আমি নিমখটো অকণমান দিব লাগিব, জাষ্ট স্লাইটলি, কাৰণ আমি যিটো মছলাৰ এটা পেষ্ট বনাই থৈছিলোঁ তাতো মই ক'লা নিমখ দিছোঁ। ত' ইয়াত মই অকণমান দিছোঁ জাষ্ট। এইখিনি এতিয়া ল' ফ্লেমতে মই কিছু সময় অকণমান সিজিবলৈ দিম। মই ধৰক 5 মিনিটমান ল' ফ্লেমতে মই সিজিবলৈ দিলোঁ। এতিয়া ইয়াত মই প্ৰথমতে এই যিখিনি মই গুড় আছিলে, গুড়খিনি মই তিয়াই থৈছিলোঁ সেইখিনি ভালকৈ চেকি ল'লোঁ আৰু লগতে মই আৰু ইয়াত আধা কাপমান আৰু পানী দিছোঁ। আৰু লগত মই খিচমিচ দিম। খিচমিচটো অপশ্যনেল হয়, আপোনালোকে যদি ভাল পায় তেতিয়া দিব পাৰে, বা খিচমিচৰ লগত আপোনালোকে এইখিনি খিচমিচ মই অকণমান দেৰি তিয়াই থৈছিলোঁ, খিচমিচৰ লগত খেজুৰো দিব পাৰে। আৰু এইখিনি যি মছলা আছিলে পেষ্ট বনাইছিলোঁ সেই পেষ্টখিনিও দি দিছোঁ। এতিয়া গোন্ধটো খুব ধুনীয়া ওলাইছে। এতিয়া এইখিনি মই এতিয়া ধুনীয়াকৈ ঢাকি দিম আৰু ল' ফ্লেমতে মই এইখিনি ভালকৈ এতিয়া মছলাখিনিৰ লগত সিজিবলৈ দিম। এতিয়া আমাৰ টকখিনি সম্পূৰ্ণ হৈছেগৈ, দেখিছে শুকায়ো আহিলে। ইয়াতকৈ বেছি আমি শুকাই নিদিওঁ, কাৰণ ঠাণ্ডা হ'লে এইখিনি আৰু অকণমান শুকাই যাব। ইয়াতে এটা কথা কৈ দিওঁ, যদিহে কোনোবাই যদি টকখিনিত যদি জলকীয়া দিব বিচাৰে, শুকান জলকীয়াও দিব পাৰে। তেতিয়া আপোনাক শুকান জলকীয়া দিবলৈ হ'লে আপোনালোকে যেতিয়া মই তেলত যেতিয়া তেজপাত আৰু পাঁচফোৰণ দিছিলোঁ তেতিয়া আপোনালোকে শুকান জলকীয়া দিব পাৰিব। মোৰ এইখিনি টকখিনি কমপ্লিট হৈছে। এতিয়া মই ইয়াৰ গেছৰ ফ্লেমটো বন্ধ কৰি দিম আৰু অকণমান ঠাণ্ডা হোৱাৰ পিছত মই বাতি এটাত উলিয়াই দিম। এয়া মোৰ খিচিৰি আৰু লগতে এয়া ঔটেঙাৰ টক বনাই মোৰ সম্পূৰ্ণ হৈছে। আজি বিশ্বকৰ্মা পূজাৰ বুলি স্পেচিয়েলি এইটো বনালোঁ। আপোনালোকেও ঘৰত এনেকৈ ট্ৰাই কৰি চাব আৰু খাই কেনেকুৱা পায় মোক কমেণ্ট বক্সত জনাব। যদিহে মোৰ ভিডিঅ'টো চাই আজি ভাল পালে তেন্তে লাইক এটা কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তেন্তে আজিলৈ আহিছোঁ, নমস্কাৰ।